Soraindew জিলাৰ বৃহত্তৰ মথুৰাপুৰ অঞ্চলৰ 1947 চনৰ 20 আগষ্টত গঢ় লৈ উঠা ঐতিহ্যমণ্ডিত মথুৰাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজ জয়ন্তী উদযাপন কমিটিয়ে শুক্ৰবাৰে বিদ্যালয়ত এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰে। চলিত বৰ্ষৰ 22 আৰু 23 জানুৱাৰী দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা মহাৰজ জয়ন্তীৰ সফল সমাপ্তি ঘটা অনুষ্ঠানটোৰ শুক্ৰবাৰে উদযাপন কমিটিয়ে অনুষ্ঠানৰ সকলো আয়-ব্যয় খতিয়ান ৰাজহুৱাভাৱে দাখিল কৰে। এই উপলক্ষে বিদ্যালয়খনত অনুষ্ঠিত হোৱা সভাত সভাপতিত্ব কৰে উদযাপন কমিটিৰ সভাপতি আলিম আহমেদে। উক্ত সভাত সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই অনা শিক্ষাৰ্থীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। লগতে বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা মহাৰজ জয়ন্তী বৰ্ষৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলে আগবঢ়োৱা সহযোগিতাৰ বাবে কৃতজ্ঞতা পত্ৰ প্ৰদান কৰে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট অসম আদিত্য।